রাজনৈতিক অস্থিরতা চলি থকা পাকিস্তানত এতিয়া সম্প্ৰতি নিৰ্বাচনী বতৰ অহা 8 ফেব্ৰুৱাৰীত দেশখনত অনুষ্ঠিত হ'ব সাধাৰণ নিৰ্বাচন এই নিৰ্বাচনৰ কেন্দ্ৰ কৰি ব্যস্ততা বাঢ়িছে বিভিন্ন ৰাজনৈতিক দলসমূহৰ মাজত পাকিস্তান সংসদৰ 266 সদস্যৰ বাবে অনুষ্ঠিত হ'ব নিৰ্বাচন উল্লেখযোগ্য যে নিৰ্বাচনত মহিলাৰ বাবে সংৰক্ষণ কৰা হৈছে 60খন আসন প্ৰসংগক্ৰমে উল্লেখ কৰিব পাৰি যে ইমৰান খান নেতৃত্বাধীন পাকিস্তান তেহৰিক এ ইনসাফ দলৰ বহু সদস্যই এবাৰ কাৰাগৰৰ পৰাই নিৰ্বাচনত অৱতীৰ্ণ হৈছে হেউতিয়াকৈ সামাজিক মাধ্যমৰ ভাইৰেল হৈছে এগৰাকী 17 বছৰীয়া কিখুৰিয়ে ইমৰান খানৰ পিটিআই দলৰ হৈ প্ৰাৰ্থিত আগবঢ়োৱা তেওঁৰ মাতৃৰ হৈ প্ৰচাৰ চলোৱাৰ দৃশ্য আলিয়া হামজা নামৰ এগৰাকী প্ৰাৰ্থীও কাৰাগৰৰ পৰাই আগবঢ়াইছে প্ৰাৰ্থিত ভাৰত ম্যানমাৰ সীমান্ত নিৰ্মাণ হ'ব 1643 কিলোমিটাৰ জোৰা অভেদ্য সীমান্ত বেৰা গৃহমন্ত্ৰী অমিত শ্বাহে মঙ্গলবাৰে কেন্দ্ৰীয় চৰকাৰৰ এই সীমান্ত বেৰা নিৰ্মাণৰ কথা প্ৰকাশ কৰি কয় যে আন্তঃৰাষ্ট্ৰীয় সীমান্তত অভেদ্য সীমান্ত নিৰ্মাণ কৰিবলৈ বদ্ধপৰিকৰ মোদী চৰকাৰ মোদী চৰকাৰৰ এই সিদ্ধান্তই ভাৰত ম্যানমাৰ সীমান্তৰ 16 কিলোমিটাৰ পৰ্যন্ত মুক্ত বিচৰণৰ সুবিধাৰ অন্ত পেলাব উপযুক্ত নথি পত্ৰৰ ব্যৱহাৰৰ পিছতহে লাভ কৰিব এনে সুবিধা এতিয়াৰ পৰা ভাৰত পাকিস্তান আৰু ভাৰত বাংলাদেশ আন্তঃৰাষ্ট্ৰীয় সীমান্তৰ লগতে ভাৰত ম্যানমাৰ তৃতীয়টো আন্তঃৰাষ্ট্ৰীয় সীমান্তৰে অনুপ্ৰৱেশৰ দুৰুহা হৈ পৰিব লক্ষণীয়ভাৱে এই আন্তঃৰাষ্ট্ৰীয় সীমান্তৰে আহজাহ সাধাৰণ কথাত পৰিণত হৈছিল 16 কিলোমিটাৰ পৰ্যন্ত বিনা বাধাৰে আহজাহৰ সুবিধা হৈছিল অনুপ্ৰৱেশকাৰীয়েও গৃহমন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰা অনুসৰি 1643 কিলোমিটাৰ জোৰা অভেদ্য সীমান্ত বেৰা নিৰ্মাণৰ লগতে প্ৰতিক্ষণতে সীমান্তত নজৰ ৰাখিবলৈ সীমান্ত বেৰৰ সমীপত নিৰ্মাণ কৰা হ'ব তহলদাৰী পথ এটা দীঘলীয়া সীমান্ত বেৰাৰ মণিপুৰৰ মৰে সীমান্তৰ 10 কিলোমিটাৰ ইতিমধ্যে নিৰ্মাণ কৰা হৈছে ইয়াৰ উপৰিও হাইব্ৰিড নিৰীক্ষণ ব্যৱস্থাৰ দুটাকৈ পাইলট প্ৰকল্পৰ কাম চলি আছে এই প্ৰকল্পৰ জৰিয়তে অৰুণাচল আৰু মণিপুৰত 1 কিলোমিটাৰ সীমান্ত এই ব্যৱস্থাৰে উন্নীত কৰা হৈছে ইয়াৰ উপৰিও মণিপুৰৰ সীমান্তত 20 কিলোমিটাৰ সীমান্ত নিৰ্মাণত অনুমোদন দিয়া হৈছে শীঘ্ৰে আৰম্ভ হ'ব এই চোৱা নিৰ্মাণৰ কাম